বৰদৈতৰ বুকুত জীপাল হৈ বিভিন্ন জাতি জনগোষ্ঠীৰ সমাহাৰত গঠিত সুন্দৰ অসম দেশৰ এক বৰ্ণাঢ্য জনগোষ্ঠী হ'ল বড়োসকল। এই সর্ববৃহৎ জনগোষ্ঠী বড়োসকল অসমৰ ভূমিপুত্ৰ, সকলোতকৈ প্ৰাচীন আৰু সাহসী জনগোষ্ঠী। ইংৰাজৰ শোষণৰ বিৰুদ্ধে স্বাধীনতা যুঁজত বড়োসকলৰ অৱদান অতিকৈ মহত্বপূৰ্ণ। অসমৰ এই বড়ো বা কছাৰীসকলৰ বীৰপুত্ৰ মণিৰাম কছাৰী, লেৰেলা কছাৰী, ৰতন কছাৰী আদিৰ দৰে মহান বীৰ স্বাধীনতা যোদ্ধাসকলৰ অমৰ কাহিনী ইতিহাসৰ পৃষ্ঠাত স্বৰ্ণ আখৰৰে জিলিকি ৰ'ব। ভাৰতৰ স্বাধীনতা যুঁজত নিজৰ প্ৰাণ উৎসৰ্গা কৰিবলৈ ৰণচন্দ্ৰ ৰূপ ধৰি এই বীৰসকল জঁপিয়াই পৰিছিল আৰু স্বাধীনতা প্ৰাপ্তিৰ সুতীব্ৰ আকাংক্ষাৰে মৃত্যুক সাৱটি লৈছিল। আমাৰ এই বড়ো জাতিটো বহুত ত্যাগী আৰু বহুত সহজ সৰল মানুহ। আমাৰ এই স্বাধীনতা আন্দোলনত আমাৰ সমগ্ৰ এই বড়ো অঞ্চলৰ বড়ো মানুহখিনি সহযোগ কৰিছিল। মণিৰাম কছাৰী আমাৰ এই বৃহৎ বড়ো অঞ্চলৰ এজন ভাল, তেওঁ সত্য শুদ্ধ মানুহ আছিল আৰু তেওঁ এই আন্দোলনত, এই ভাৰত ত্যাগ আন্দোলনত তেওঁ জড়িত আছিল। আৰু তেতিয়াই তেওঁ গোটেই অঞ্চলটোৰ বড়ো মানুহখিনিক লৈ বা আমাৰ অসমীয়া মানুহখিনিক লৈ তেওঁ সেই যিটো আন্দোলন হৈছিল ঢেকীয়াজুলিত, সেই থানাত গৈ পতাকা বগাবলৈ গৈ তেওঁক 20 ছেপ্টেম্বৰ দিনা তেওঁ মৃত্যুবৰণ কৰিবলগীয়া হৈছিল। মৃত্যুৰ তেওঁ মৰাশটো প্ৰায় 3 দিনমানৰ পিছতে আমাৰ ঘৰৰ পৰিয়ালবিলাক গৈ তেওঁ বিচাৰি অনাত হয়। 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ আছিলালৈ অসমলৈ আহিছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন, আৰু 1858 চনলৈ ভাৰতবৰ্ষক ইংৰাজসকলে ব্ৰিটিছ শাসনৰ অধীন কৰি লৈছিল। ভাৰতৰ অন্য প্ৰান্তৰ দৰে অসমতো ইংৰাজ শাসনে এক বিপ্লৱৰ যুগৰ সূচনা কৰিছিল। দিনক দিনে ব্ৰিটিছ বিৰোধী আন্দোলনৰ শিখাই সমগ্ৰ ভাৰতত আলোড়নৰ সৃষ্টি কৰিছিল। এই আন্দোলনৰ গুৰি ধৰোঁতা আছিল জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধী। 1942 চনৰ 8 আগষ্টত গান্ধীজীয়ে বিশ্ব ইতিহাস প্ৰসিদ্ধ কুইট ইণ্ডিয়া মুভমেণ্ট বা ভাৰত ত্যাগ আন্দোলনৰ প্ৰস্তাৱ কংগ্ৰেছ অধিৱেশনত গৃহীত কৰোৱা। গান্ধীজীয়ে দেশবাসীক ক'লে, মই এটা মন্ত্ৰ দিম, মন্ত্ৰটো হ'ল কৰিম নাইবা মৰিম, কৰেংগে য়া মৰেংগে। 5 দিনা পুৱাই কংগ্ৰেছৰ সকলো নেতা, গান্ধীজী, জৱাহৰলাল নেহৰু, বল্লভভাই পেটেল প্ৰমুখ্যে সকলোকে ব্ৰিটিছে গ্ৰেপ্তাৰ কৰিলে। গান্ধীজীক গ্ৰেপ্তাৰ কৰাৰ সংবাদে দেশত স্বাধীনতা সংগ্ৰামৰ অন্তিম অধ্যায় আৰম্ভ কৰিলে। অসমতো গোপীনাথ বৰদলৈ, বিষ্ণুৰাম মেধি, অমিয় কুমাৰ দাস, সিদ্ধিনাথ শৰ্মাক আদি কৰি সকলোকে গ্ৰেপ্তাৰ কৰা হ'ল। 20 ছেপ্টেম্বৰ 1942 ইংৰাজ শাসনৰ নিষ্ঠুৰতাৰ পুনৰাবৃত্তি ঘটিছিল এই দিনটোত। এই দুৰ্ভগীয়া দিনটোতে দাৰোগা মহীধৰ বৰাৰ নেতৃত্বত ইংৰাজ বাহিনীয়ে ভাৰত ত্যাগ আন্দোলনত অংশ লোৱা শ শ স্বাধীনতা সংগ্ৰামীৰ ওপৰত নিৰ্বিচাৰে গুলীচালনা কৰিছিল। এই ঘটনাক 1919 চনৰ 13 এপ্ৰিলৰ দিনা জেনেৰেল ডায়াৰৰ নেতৃত্বত জালিয়ানৱালা বাগত শ শ নিৰস্ত্ৰ লোকক নিৰ্বিচাৰে মাৰি পেলোৱা ঘটনাৰ লগত একে বুলি কোৱা হয়। সিদিনা অসমতো এখন জালিয়ানৱালা বাগৰ পুনৰাবৃত্তি ঘটিল।
এই দ্বিতীয় জালিয়ানওয়ালা বাগ সংঘটিত হওয়ার স্থান আছিল তেতিয়ার অবিভক্ত দরং জেলা আর এতিয়ার শোণিতপুর জেলার ঢেকিয়াজুলি। 20 সেপ্টেম্বর 1942 সনের সেই দুর্ভোগিয়া দিনট ঢেকিয়াজুলি থানার চৌহদ শহীদর কেঁচা তেজেরে রাঙলি হয়ে পড়ছে। মনবরনাথ, কুমলী দেবী, মহিরাম কোচ আদি শহীদর লগতে মৃত্যুবরণ করেছিল বড়ো জনগোষ্ঠীর সন্তান মণিরাম কছারী। এই ঘটনায় পিছলৈ ঢেকিয়াজুলিক শহীদ নগরী হিসাবে স্বীকৃতি দিয়ে। আমার এই ঢেকিয়াজুলি অঞ্চলখনক শহীদ নগরী হিসাবে আমি গণ্য করো, যেহেতু গোটাই আমার এই ঢেকিয়াজুলি অঞ্চলের জনগণে এটা সময়ত ভারতবর্ষের স্বাধীনতা সংগ্রামত জপিয়ে পড়ছিল। আর বিশেষভাবে আমার এই অঞ্চলরে 13 গৰাকী শহীদে আমার ভারতবর্ষের স্বাধীনতা সংগ্রামত ঢেকিয়াজুলির যে স্বাধীনতা সংগ্রামের পতাকা উত্তোলন করবর কারণে গৈছিল আর মৃত্যুবাহিনী যোগদান করে গৈ আমার ভারতবর্ষের স্বাধীনতা সংগ্রামত আগভাগ লৈছিল, সেয়ে 13 গৰাকী শহীদ হয়েছিল। আর লগতে বহু আমার এই অঞ্চলের লোক নির্যাতিত হয়েছিল, সেই কারণে 13 গৰাকী শহীদ প্রায় এই গোটাই অঞ্চলের ভিত্তিত আমার এই ঢেকিয়াজুলি অঞ্চলটুক শহীদ নগরী হিসাবে আমি গণ্য করো। ঢেকিয়াজুলি শহরের পৰা 25 কিলোমিটার নিলগত অবস্থিত মণিরাম কছারীর গাঁও 1 নং বরপুখুরী। আমি যেতিয়া তেখেতৰ ঘৰলৈ গৈছিল তেতিয়া মণিৰাম কছাৰীৰ তৃতীয় প্ৰজন্মই উৎসুকতা আৰু আনন্দত সেই ঠাইত একত্ৰিত হৈছিল আৰু আমি চেষ্টা কৰিছিলোঁ সেই মহান জননায়কজনৰ স্মৃতি বুটলিবলৈ। আমি ভারত স্বাধীনতার যুজত ঢেকিয়াজুলিত শহীদ হওয়া মণিরাম কছারীর মই নাতি হওঁ। মোর ককা দেউতার প্রকৃততে ঘর আছিল ওরাঙর গেলাবিলত, তেতিয়া শিশুকালতেই মহামারী হওয়াত তারপরা আহি আমার বরপুখুরীত তেওঁ এটা খুড়াক এজনের ঘর ডাঙর দীঘল হয়েছিল আর ডাঙর দীঘল হয়ে ইয়াতে বিয়া বাৰু করায়। তেখেতরে বিয়া করার পিছত এটা লড়া থাকে হীরালাল বড়ো আর দুইজনী ভনী, তার পিছতে হীরালাল বড়োর প্রথম লড়া
মই হওঁ আৰু মোৰ নাম যোগেন চন্দ্ৰ বড়ো। যোৱা বছৰ আমি শ্বহীদ পৰিয়ালৰ হৈ দাবী দোবা কৰোঁতে 5,00,000 টকাকৈ দিছিলে। 1942 চনৰ যিটো আন্দোলন আছিলে সেই আন্দোলনত জহামাৰী যিটো কেম্প আছিলে সেই জহামাৰী কেম্পত মণিৰাম কছাৰী তেখেতে তাৰপৰাই আন্দোলন কৰিবলৈ গৈছিলে আৰু আন্দোলন কৰিবলৈ গৈ তাত ঢেকীয়াজুলিত যেতিয়া আন্দোলনৰ মানে সংঘৰ্ষত মানে হৈছিলে গুলীয়াগুলি হৈছিলে তেওঁলোকে আহি তাত ফাইট যথেষ্টখিনি ফাইট কৰিছিলে, বহুত মানুহৰ লগত যুদ্ধ কৰিবলগীয়া হৈছিলে আৰু অৱশেষত তেওঁ তাত প্ৰাণত্যাগ কৰিবলগীয়া হ'ল। গুৰু নিয়োগ আছিলে 1942 চনৰ যিটো আন্দোলন আছিলে তাৰ মৃত্যুজন সদস্য আছিলে। যেতিয়া ঢেকীয়াজুলিলৈ ইউনিয়ন জেক নবাবৰ কাৰণে ব্ৰিটিছৰ ইউনিয়ন জেক নবাবৰ কাৰণে গৈছিল তেতিয়া মনপুৰনাথৰ পিছতেই আছিলে গোলক নিয়োগ আৰু যেতিয়া ফায়াৰিং হৈ পেলাই মনপুৰনাথ ঢুকাইছিল তাৰপিছতে গোলক নিয়োগৰ গালে মৰা গুলিটো তুমুলী দেৱী আগবাঢ়ি গৈ তেওঁ মৃত্যুবৰণ কৰিছিল বুকুত গুলি খাবলৈ। 11 জন শ্বহীদ হৈছিল আমাৰ ইয়াতে, 13 জন তাৰে 2 জন আননোন। এই শ্বহীদ 12খিনিক লৈ অলপতে 2019 চনত আমি এটা সংগঠন গঠন কৰিছিলোঁ 42ৰ শ্বহীদ পৰিয়াল কল্যাণ সমিতি বুলি। সেই পৰিয়াল কল্যাণ সমিতিৰ মই নিজে সভাপতি আছিলোঁ। সংগঠনটোৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী মহোদয়কো স্মাৰকপত্ৰ দি সজাতি দল গৈ অৱগত কৰিছিলোঁ। আজি তেওঁ সকলোৱে এনেকৈ স্মৃতিত জীপাল কৰি ৰাখিছে। ঢেকীয়াজুলিস্থিত মণিৰাম কছাৰীৰ নামত নামাকৰণ কৰা এই শ্বহীদ মণিৰাম একাডেমি স্কুলখনেও তেখেতৰ ত্যাগ আৰু বলিদানৰ কথা সোঁৱৰাই থাকিব আৰু জাতীয় প্ৰেমত আৰু ত্যাগত বলিয়ান নাগৰিক সৃষ্টি কৰি যাব। ১৯৭৭ চনত আমাৰ এই অঞ্চলৰ ৰাইজে মণিৰাম কছাৰীৰ নামত শ্বহীদৰ নামত আমাৰ বিদ্যালয় এখন স্থাপন কৰিছিল আৰু ইয়াৰ উদ্দেশ্য হ'ল কি এই অঞ্চলৰ জাতি ধৰ্ম নিৰ্বিশেষে যাতে তেখেতৰ যিটো অৱদান সেই অৱদানটো যাতে আমি জীয়াই ৰাখিব পাৰোঁ আৰু শ্বহীদৰ যিটো তেখেতৰ যিটো ত্যাগ সেই ত্যাগৰ মূল্য যাতে বুজিব পাৰে সেইকাৰণে তেখেতৰ নামত বিদ্যালয়খন স্থাপন কৰা হৈছে। আৰু আজি আমি স্বাধীনতা সংগ্ৰামী তেখেত যিটো মণিৰাম কছাৰী তেখেতৰ যিটো আপোনাৰ ত্যাগ সেই ত্যাগটো আমি মানিবই লাগিব। আৰু ইয়াতো এটা কথা কৈছোঁ যে আমি বিশেষকৈ এই অঞ্চলৰ ৰাইজে আমি যাতে তেখেতৰ যিটো অমৰ সেই অমৰটো ৰাখিব পাৰোঁ সেইকাৰণে আমি এই বিদ্যালয়খন স্থাপন কৰিছোঁ। ইংৰাজৰ দিনক দিনে বাঢ়ি অহা অত্যাচাৰৰ বিৰুদ্ধে সমগ্ৰ ভাৰতবৰ্ষতে ভাৰত ত্যাগ আন্দোলন সক্ৰিয় হৈ পৰিছিল। এই আন্দোলনৰ আহ্বান দেশৰ চুকে কোণে বিয়পি পৰিছিল। মণিৰাম কছাৰীও 1 নং বৰপুখুৰী গাঁৱৰ জনতাক লৈ হিল দোল ভাঙি সাহসেৰে কৰিম কিম্বা মৰিম বুলি ওলাই আহে। মণিৰাম কছাৰীৰ সহযোগী আছিল বড়ো জনগোষ্ঠীৰ আন এগৰাকী সাহসী সৈনিক ৰতন কছাৰী। দুয়োজনে মিলি ইংৰাজৰ হাতৰ পৰা দেশক মুক্ত কৰাৰ বাবে সংগ্ৰামত ব্ৰতী।
শোণিতপুর জেলার জহামীর বরনাম ঘরত স্বাধীনতা সংগ্রামী গয়া রাইজর অভূতপূর্ব সমাবেশ ঘটিল। অমিয় কুমার দাস, পুষ্পলতা দাস, ফণীধর দাস আদির নেতৃত্বত স্থির হল 20 সেপ্টেম্বরের দিন। সেই দিনাই ঢেকিয়াজুলি পুলিশ থানাত উড়ি থাকা ব্রিটিশ ইউনিয়ন জ্যাক নমাই তার ঠাইত ভারতের ত্রিরঙ্গ পতাকা উত্তোলন করা হব। প্রথমবারের বাবে শক্তিশালী রূপত স্বাধীনতা সংগ্রামত অসমৰ ভূমিকার কথা সমগ্র ভারতবর্ষই জানিছে। ঢেকিয়াজুলির রাইজর ভিতরত বিদ্রোহে রুদ্র রূপ ধারণ করেছে। ১৯৪২ সময় ব্রিটিশ বিরোধী ভারতের স্বাধীনতা সংগ্রামত অসমৰ এই অঞ্চলৰ ভূমিকার বিষয়ে গবেষণা করে কেইবাখনো নাটক, প্রবন্ধ, সংবাদ আদি প্রস্তুত করে আমার জ্ঞান সমৃদ্ধ করেছে ঢেকিয়াজুলির নিবাসী ভাস্কর ডেকায়। আমি জানিব বিচরাত তেখেতে কয়, ভারত ত্যাগ আন্দোলনের ক্ষেত্রে অসমৰ রাইজর অসমৰ যথেষ্ট অরিহণা আছে। সেই আন্দোলনত আমাৰ শোণিতপুৰ জিলাৰ গহপুৰত যেনেকৈ মুকুন্দ কাকতি কনকলতা শ্বহীদ হৈছিল ব্ৰিটিছৰ গুলীত, ঠিক তেনেধৰণে সেই একেটা দিনতে ঢেকিয়াজুলি অঞ্চলৰ 13 গৰাকী স্বাধীনতা সংগ্ৰামী শ্বহীদ হৈছিল আৰু বহু লোক যিসকল এই যুঁজখনত নামি পৰিছিল ঢেকিয়াজুলি থানাত ব্ৰিটিছৰ ইউনিয়ন জেক নমাই ত্ৰিৰংগ পতাকা উত্তোলন কৰিবলৈ আহিছিল প্ৰতিবাদী জনতা, সেইসকলৰ অৰিহণা কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ। এইখিনিতে আমি বিশেষকৈ এটা সম্প্ৰদায়ৰ এজন বিশেষ ব্যক্তিৰ কথা, শ্বহীদৰ কথা আমি ক'ব লাগিব আৰু তেখেত হৈছে শ্বহীদ মণিৰাম কছাৰী। মণিৰাম কছাৰী বড়ো সম্প্ৰদায়ক প্ৰতিনিধিত্ব কৰিছে অসমীয়া সমাজৰ মানুহ। তেখেত যদিও গাঁৱৰ মানুহ, অশিক্ষিত মানুহ, কিন্তু তেখেতৰ বুকুত আছিল ভাৰত মাতৃৰ প্ৰতি, অসম মাতৃৰ প্ৰতি যথেষ্ট আদৰ, যথেষ্ট শ্ৰদ্ধা। মণিৰাম কছাৰী আন্দোলনকাৰীসকলৰ লগত জহামাৰী শিবিৰৰ পৰা ঢেকিয়াজুলি থানলৈ অগ্ৰসৰ হৈছিল। বিশ সেপ্টেম্বরের দিনা এক বিশাল সমদল ওলাই আহিল ঢেকিয়াজুলি থানালৈ বলে। এই বিশাল সমদল আহি ঢেকিয়াজুলি পুলিশ থানার সম্মুখ পালে। স্থানীয় নেতা ফণীধর দাসে দারোগা মহিধরক কলে, আমি কংগ্রেসের নির্দেশ পতাকা উড়াবলৈ আহিছো, এই দেশ আমার, থানা কাছাড়ি সকলো আমার। দারোগা মহিধরে কলে, নাই, আমি সেই কাম করবলৈ নিদো, আর আপনাদেরকে যদি আগুয়ে আহে তেনেহলে আপনাদের উপর আমি গুলি চালনা করি, আমি করিমে।
কিন্তু সমদলকারী পিছ পৰি নৰল আৰু পুলিচ আহি সমদলকারীর ওপৰত জঁপিয়াই পৰিল। ইতিমধ্যে মম্বৰনাথে ইউনিয়ন জেক নমাই থানাত তিৰংগ পতাকা উৰুৱালে। ইয়াৰ লগে লগে ব্ৰিটিছৰ নিৰ্দেশত গুলী চলিল। নিমিষতে সকলো থান বান হৈ গ'ল। উল্লেখনীয় যে তিলেশ্বৰী বৰুৱা ভাৰতৰ স্বাধীনতা আন্দোলনত ভাগ লোৱা সবাতোকৈ কনিষ্ঠ বিপ্লৱী, ভুল নহ'ব ক'লে কনিষ্ঠ শ্বহীদ। তেতিয়া তেখেতৰ বয়স আছিল মাত্ৰ 11 বছৰ। একেদিনে গহপুৰত মুকুন্দ কাকতি আৰু কনকলতা বৰুৱাই তিৰংগা সহিতে নিজৰ প্ৰাণ আহুতি দিয়ে ভাৰতৰ স্বাধীনতাৰ নামত। ঢেকিয়াজুলি থানাত যেতিয়া ব্ৰিটিছৰ গুলী চলিছিল তাৰে ভিতৰত কিন্তু মণিৰাম কছাৰীৰ কথা আমি ক'বই লাগিব, কাৰণ তেখেতে এটা বিশেষ কাম কৰিছিল আৰু সেই কামটোৱেই হৈছে সাহসী পদক্ষেপ। যে ঢেকিয়াজুলি আৰক্ষী থানাখনৰ ঠিক সমীপতে কেইগজমান দূৰত এখন ব্ৰিজ আছিল, দলং আছিল। আন্দোলন হ'ব বুলি গম পাই ব্ৰিটিছে কিছুমান ভাৰতীয় গুণ্ডা আনিছিল আৰু সেই গুণ্ডা প্ৰবৃত্তিৰ মানুহখিনিয়ে যেতিয়া ইয়াত গুলী চালনা হৈছিল, ব্ৰিটিছে গুলী চালনা কৰিছিল, তেতিয়া ৰাইজে যেতিয়া সন্ত্ৰাসিত হৈ নিজৰ প্ৰাণ বচাবলৈ আন্দোলনকাৰীসকল পলায়ন কৰিছিল, সেই সময়তে কিন্তু যিসকল পুৰুষ মহিলা গৈছিল সেইসকলক যেতিয়া ব্ৰিটিছে অনা ভেৰুণীয়া গুণ্ডাখিনিয়ে সেই ব্ৰিজখনত, সেই দলংখনত ইমূৰৰ পৰা সিমূৰলৈকে তাঁৰ বান্ধি থৈছিল আৰু সেই তাঁৰ যেতিয়া গাত লাগিছিল, কাৰণ বহু মানুহ একেলগে গৈছিল, তেতিয়া কিন্তু ছিটিকি ছিটিকি পৰিছিল, পৰি গৈছিল, দলঙৰ তললৈ পৰি গৈছিল। আৰু তেনে সময়তে যিসকল আঘাতপ্ৰাপ্ত হৈছিল বা যিসকল পৰি গৈছিল, ব্ৰিটিছৰ ভেৰুণীয়া গুণ্ডাই সেইসকলক কিন্তু লাঠিৰে টমনিয়াই টমনিয়াই মাৰিছিল, আঘাতপ্ৰাপ্ত কৰিছিল, ঘূনীয়া কৰিছিল। আৰু এই সমস্ত দৃশ্য মণিৰাম কছাৰীয়ে প্ৰত্যক্ষ কৰিছিল আৰু মানুহক, বিশেষকৈ মহিলাখিনিক বচাবৰ বাবে তেখেতে অকলশৰে আগবাঢ়ি আহিছিল হাতত এডাল টাঙোন লৈ। মণিৰাম কছাৰীয়ে যেতিয়া আগবাঢ়ি আহিছিল তেতিয়া সেই ভেৰুণীয়া গুণ্ডাখিনিয়ে মণিৰাম কছাৰীকো আক্ৰমণ কৰিছিল, কিন্তু অকলশৰে বাহুৱাল মণিৰাম কছাৰী সৰ্বশক্তিৰে তেখেতে যুঁজ দিছিল, সাহসেৰে যুঁজ দিছিল, কাৰণ বাকীখিনিয়েতো পলায়ন কৰি আছে। তেনে সময়তে কিন্তু যিমান পাৰে মহিলাখিনিক বচাই তেখেতে নিজে আক্ৰমণ কৰিছিল এই ভেৰুণীয়া গুণ্ডাখিনি। আৰু তেতিয়া কিন্তু চাৰিওফালৰ পৰা মণিৰাম কছাৰীক ঘেৰাও কৰি লৈ যি ভেৰুণীয়া গুণ্ডাই টঙনিয়াই টঙনিয়াই মাৰিছিল মণিৰাম কছাৰীক, আৰু মণিৰাম কছাৰী তাতেই আঘাতপ্ৰাপ্ত হৈ মৃত্যুবৰণ কৰিছিল। অতি দুখৰ কথা, আৰু মণিৰাম কছাৰীৰ সাহসৰ কথা এই ঘটনাটোৱেই আচলতে প্ৰমাণিত কৰে।
মণিৰাম কছাৰীৰ সাহসিকতাৰ তুলনা নাই। বিশ ছেপ্টেম্বৰ 1942ৰ সেই দুৰ্ভগীয়া দিনটোত মনবৰ নাথ, কুমলী দেৱী, মহিৰাম কোচ, তিলেশ্বৰী বৰুৱা, ৰতন কছাৰী, লেৰেলা কছাৰীকে আদি কৰি এজন এজনকৈ 13 সাহসী বীৰ যোদ্ধাই শ্বহীদ হ'ল। স্বাধীনতা সংগ্ৰামৰ ইতিহাসত 42ৰ এই গণবিপ্লৱ এক বিৰল উদাহৰণ। মণিৰাম কছাৰী আৰু সেইসমূহ শ্বহীদসকলক উচিত সন্মান জনোৱাৰ সময় আজি। শ্বহীদৰ সেই মহাসমৰত তেওঁলোকৰো আছিল অংশীদাৰী, যাৰ ত্যাগৰ আমি শুনালো কাহিনী। হাজাৰৰ শতে মাতৃভূমিৰ বাবে নমস্য তোমাৰো সেই বলিদান, অমৰ হৈ থকা যুগে যুগে তুমি সেই কছাৰী বীৰ তুমি মণিৰাম, সেই কছাৰী বীৰ তুমি মণিৰাম, সেই কছাৰী বীৰ তুমি মণিৰাম। শুভ্র জোছনম